So next I let a relation between electric current and drift velocity अर्थात विद्युत प्रवाह और अपवाह बेगर माजर सम्पर्क सो यात मैं एटा कंडक्टर लैछो परिबাহী এটা सो परिबাহী तो दुई मुरे एटा एटा विभवर मान আছে मीन्स दुई मुरर माजत एटा विभव भेद আছে पोटेन्सियल डिफरेंस एटा আছে obviously पोटेन्सियल डिफरेंस अनार लगे लगे परिबাহীটোর মাঝেৰে इलेक्ट्रन कोपा कोले बबो वाई पोरा एक्सर फाले ठीक আছে আমি জানো যে এই আই যেটো হৈছে যেটো পজিটিভৰ পৰা নেগেটিভ টার্মিনেল ফালে গৈছে ই হৈছে কনভেনশনাল কারেন্ট ঠিক আছে পজিটিভ চার্জ অফ ফ্লো আৰু ইলেক্ট্রন সদায় কনভেনশনাল কারেন্টৰ সদায় অপজিট ডাইৰেকশনত ফ্লো হয় মিন্স নেগেটিভৰ পৰা পজিটিভ টার্মিনেললৈ সো যেতিয়া দুই পৰে এটা বিভব ভেদ আনি দিলো তেতিয়া ইলেক্ট্রন সদায় এই মূৰৰ পৰা এই মূৰলৈ ফ্লো হবলৈ ষ্টার্ট কৰিলে হল सो एतिया आमी धरि ललो जे प्रति एकक आयतन मीन्स पार यूनिट भल्यूम ए कंडक्टरटोर प्रति एकक आयतन जदि फ्री इलेक्ट्रनर परिमाण जदि स्मॉल एन होय ठीक आसे तेतिया होले धरा होल मते होरु एरिया लय लैछु जे ए एरियाटो थका मुठ फ्री इलेक्ट्रनर मान तेता किमान होबो कैपिटल एन जी ए क्रॉस सेक्शनल एरियार माजरि धरा पार होय गयसे दुटा म क्रॉस सेक्शनल एरिया रहिसु ए बी आरो सी डी सो ए क्रॉस सेक्शनल एरिया ए बिर माजेदि इलेक्ट्रन पार होय ए क्रॉस सेक्शनल एरिया पुआ लयके जिमानटो डिस्टेंस कभार करिसे हेतु धरा होल तुमार धरा होल भी टी जो भी होइसे तुमार अपवाह बेग टी होइसे ए मुर पुरा ए मुरले जाउते लगा मुठ टाइम होल तेतिया होले आमी लिखिबो पारु जे ए पार्टिकुलर एरियाटोर बाजारे कंडक्टरर इलेक्ट्रन पार होते लगा समय जदि टी होय तेंते आमी टोटल नंबर ऑफ फ्री इलेक्ट्रन क्रॉसिंग बाय दिस क्रॉस सेक्शनल एरिया विल बी गिवन बाय एन ए वी टी वेयर ए इज द क्रॉस सेक्शनल एरिया आर स्मॉल एन होइसे नंबर ऑफ फ्री इलेक्ट्रन्स पार यूनिट वॉल्यूम ऑफ द कंडक्टर भि হৈছে অপবাহ বেগ টি হৈছে টাইম সো এতিয়া আমি জানো যে এটা মেটালিক কন্ডাক্টৰত ফ্রি ইলেক্ট্রন বিলাকে সদায় চার্জ কেৰিয়ার হিচাপে বিহেভ কৰে এটো আমি জানোই যে বিস ফ্রি ইলেক্ট্রনস অ্যাক্ট এজ এ চার্জ কেৰিয়ার সো ই যদি প্রত্যেকটো ইলেক্ট্রনৰ ওপৰ যদি চার্জ হয় তেন্তে আমি লিখিব পাৰো কিউ চার্জ ইজ ইকুৱেল টু एन ई हो एन ई सो एनर भेलू पाती दिया मीन्स टोटल नंबर ऑफ फ्री इलेक्ट्रॉन क्रॉसिंग इन दिस कंडक्टर एन ई एनर भेलू पुट होबो एन ए वी टी ई आरो इलेक्ट्रिक करंट आई फ्लोइंग इन द कंडक्टर इज गिवन बाय आई इक्वल टू क्यू बाय टी अर्थात परिबাহীটো মাজৰে পাৰ হৈ যা মুঠ বিদ্যুত প্ৰবাহৰ মান হ'ব কিউ বাই টি এইটো অলৰেডি তোমালোকক ফৰ্মুলা কোৱাই হৈছিল সো ইয়াত কিউ ভেলু পুট কৰি দিয়া কিউ ভেলু পুট কৰাৰ লগে লগে দেখিবা যে টি টিটো তোমাৰ কেনচেল গুচি গ'ল থাকি গ'ল এন এ ভি টি সো ইয়াত এন এ ভি নহয় ই অৰ্থাৎ যিটো চাৰ্জ ক্ৰছ ছেকচনেল এৰিয়া আৰু প্ৰতি একক আয়তনত থকা ফ্ৰী ইলেক্ট্ৰন মিছ মুক্ত ইলেক্ট্ৰন সেইবিলাক হৈছে তোমাৰ কনষ্টেণ্ট টাৰ্ম যদি এইটো এইটো আৰু এইটো যদি কনষ্টেণ্ট টাৰ্ম হয় থাকি যাব আই আৰু এফালে ভি তাৰমানে কি দেখিলা যে আই ডাইৰেক্টলি প্ৰপৰ্চনেল টু ভি ইয়াৰ অৰ্থটো কি যে দা ইলেক্ট্ৰিক কাৰেণ্ট ফ্লোয়িং ইন এন কণ্ডাক্টৰ ইজ প্ৰপৰ্চনেল টু দা ড্ৰিফ্ট ভেলোচিটি অফ দা ইলেক্ট্ৰন অৰ্থাৎ এটা পৰিবাহীৰ মাজেৰে পাৰ হৈ যোৱা বিদ্যুৎ প্ৰবাহ কাৰ সমানুপাতিক ইলেক্ট্ৰনৰ অপবাহ বেগৰ সমানুপাতিক নেক্সট আহিলে ওমৰ সূত্ৰ ওমছ ল' ঠিক আছে ওমছ ল'ৰ এই নোটছখিনি মই অলৰেডি তোমালোকক চেণ্ড কৰিছিলোঁ অসমীয়া নোটছখিনি তোমালোকে সময়ত পাই যাবা চ' ইয়াৰ ষ্টেটমেণ্ট তোমালোকে অলৰেডি হয়তো ক্লাছ টেনত পাই আহিছা যে এ কনষ্টেণ্ট টেম্পাৰেচাৰ কাৰেণ্ট ফ্লোয়িং ইন এণ্ড কণ্ডাক্টৰ অফ ইউনিফৰ্ম ক্ৰছ ছেকশ্যনেল এৰিয়া ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য ডিফাৰেঞ্চ অফ পটেঞ্চিয়েল একৰছ ইটছ টাৰ্মিনেল অৰ্থাৎ এটা পৰিবাহী দুই মূৰৰ মাজৰ যিটো বিভৱ ভেদ সি কাৰ সমানুপাতিক পৰিবাহীটোৰ মাজেৰে পাৰ হৈ যোৱা বিদ্যুৎ প্ৰবাহৰ
समानुपातिक अर्थात भि डायरेक्टलि प्रपोर्शनल टू आई सो भि হৈছে তোমাৰ কন্ডাক্টৰটো দুই মূৰৰ মাজৰ যেটো বিভৱ ভেদ আৰু আই হৈছে কারেন্টৰ মাজেটি তোমাৰ কন্ডাক্টৰৰ মাজেটি পাৰ হৈ যোৱা ইলেক্ট্ৰিক কারেন্ট সো প্ৰপৰ্চনেল চাইন আঁতৰাব কাৰণে আমি এটা কনষ্টেণ্টৰ মানে ললোঁ আৰ য'ত আৰ হৈছে ৰেজিষ্টেন্স অফ দ্য কণ্ডাক্টৰ হ'ল ৰেজিষ্টেন্স অফ দ্য কণ্ডাক্টৰ সো এইখিনিতে ৰেজিষ্টেন্স কি হয় সেইটো চাই লোৱা সো ৰেজিষ্টেন্সৰ তোমাৰ যদি ব্যাখ্যা দিবলৈ হয় ইয়াত দুটা ব্যাখ্যা আছে এটা হৈছে কোৱালিটেটিভ আৰু এটা হৈছে কোৱান্টিটেটিভ সো ইয়াৰ অৰ্থটো কি চোৱা যে ৰেজিষ্টেন্স ইজ দ্য অপজিশ্যন অফাৰ্ড বাই দ্য কণ্ডাক্টৰ টু দ্য ফ্ল' অফ ইলেক্ট্ৰিচিটি থ্ৰু ইট অৰ্থাৎ ৰোধ হৈছে পৰিবাহী এটাই তাৰ মাজেদি পাৰ হৈ যোৱা বিদ্যুৎ প্ৰবাহৰ ৰূপত প্ৰয়োগ কৰা এক বাধা অৰ্থাৎ পৰিবাহী এটাই তাৰ মাজেদি যেতিয়া ইলেক্ট্ৰিক কাৰেণ্ট পাৰ হৈ যায় তাক ইলেক্ট্ৰিক কাৰেণ্ট পাৰ হৈ যাওঁতে যি তোমাৰ অপজিশ্যন দিয়ে মিনছ অপ'জ কৰে যাব কাৰণে অকণমান হ'লেও বাধা দিয়ে সেই বাধাক কোৱা হয় তোমাৰ ৰেজিষ্টেন্স বুলি ঠিক আছে এইটো সাধাৰণতে ৰেজিষ্টেন্স কি বুলি ক'লে এইটো কোৱা হয় কিন্তু বেলেগ এটা হেৰি হৈছে কি ৰেজিষ্টেন্স যদি ফৰ্মুলালৈ চোৱা হয় ওমৰ সূত্ৰৰ দ্বাৰা যদি চোৱা হয় যে ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ইজ ডিফাইণ্ড এজ অফ এ কণ্ডাক্টৰ ইজ ৰেচিঅ' বিটুইন দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ বিটুইন দ্য টু ইঞ্চ অফ কণ্ডাক্টৰ টু দ্য কাৰেণ্ট ফ্ল'য়িং ইন ইট মিনছ ৰোধ হৈছে পৰিবাহী এডালৰ দুই মূৰৰ মাজৰ যিটো বিভৱ ভেদ আৰু পৰিবাহীৰ মাজেদি পাৰ হৈ যোৱা যি বিদ্যুৎ প্ৰবাহ তাৰ অনুপাত মিনছ আৰ ইকুৱেল টু ভি বাই আই আমি জানো যে ভি ইকুৱেল টু আই আৰ মিনছ আই ইকুৱেল টু ভি বাই আই ভি হৈছে বিভৱ ভেদ আই হৈছে ইলেক্ট্ৰিক কাৰেণ্ট বিদ্যুৎ প্ৰবাহ মানে ৰেজিষ্টেন্স ইজ দ্য প্ৰপাৰ্টি অফ এ কণ্ডাক্টৰ টু ৰেজিষ্ট দ্য ফ্ল' অফ চাৰ্জ সো ডিপেণ্ডেন্স অফ ৰেজিষ্টেন্স অৰ্থাৎ ৰোধ কিহৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে ৰেজিষ্টেন্স কাৰ ওপৰত নিৰ্ভৰ কৰে ফাৰ্ষ্ট লেংথৰ ওপৰত অৰ্থাৎ এটা কণ্ডাক্টৰ লেংথ যিমানেই বেছি হ'ব সিমানেই সেই কণ্ডাক্টৰটোৰ ৰেজিষ্টেন্সটো সৰহ হ'ব ৰেজিষ্টেন্স অফ এ কণ্ডাক্টৰ ভেৰিজ ডাইৰেক্টলি এজ ইটছ লেংথ নেক্সট ইজ এৰিয়া অফ ক্ৰছ ছেকশ্যন এৰিয়া অফ ক্ৰছ ছেকশ্যন তোমাৰ কি হ'ব যিমানেই বেছি হ'ব ৰেজিষ্টেন্স কম হ'ব এৰিয়া অফ ক্ৰছ ছেকশ্যন কম হ'লে ৰেজিষ্টেন্স তোমাৰ যদি কম হয় ৰেজিষ্টেন্স বেছি হৈ যাব মিনছ ইনভাৰ্চলি প্ৰপৰ্চনেল তাৰপিছত আহিলে নেচাৰ অফ দ্য মেটেৰিয়েল অৰ্থাৎ সেই কণ্ডাক্টৰটো কিহেৰে বনোৱা হৈছে ঠিক আছে যিটো মেটেৰিয়েল সেই মেটেৰিয়েলৰ ওপৰতো ডিপেণ্ড কৰে ৰেজিষ্টেন্সটো অৰ্থাৎ কি পালোঁ যে ফাৰ্ষ্টটোৰ পৰা লেংথটো যদি কোৱা হয় আৰ ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু এল হুৱেৰ এল ইজ দ্য লেংথ অফ দ্য কণ্ডাক্টৰ আৰু আনটো হৈছে আৰ ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু ক্ৰছ ছেকশ্যনেল এৰিয়া ঠিক আছে হল মিনছ চ' এইকেইটা কি হ'ল ফাৰ্ষ্টটো পালা যে ডাইৰেক্টলি প্ৰপৰ্চনেল টু এল চ' এইকেইটা ইকুৱেশ্যনক যদি একেলগতে কম্বাইন কৰোঁ তুমি পাবা কেনেকুৱা এল বাই এ কনষ্টেণ্টৰ মটৰলৈ এটা আহি যাব ইয়াত প্ৰপৰ্চনেল চাইন আঁতৰলৈ এল এ চ'ত ইয়াত যিটো ৰ' পালা ৰ' এই ৰ'টোক কোৱা হয় ৰেজিষ্টিভিটি বুলি কোৱা হয় ৰেজিষ্টিভিটি অৰ স্পেচিফিক ৰেজিষ্টেন্স ইয়াৰ যিটো ডেফিনেশ্যন সাধাৰণতে তোমালোকৰ এইচ এছত আগতে প্ৰায় আহি আছে অৰ্থাৎ আপেক্ষিক ৰোধ বুলি কোৱা হয় ইয়াক আপেক্ষিক ৰোধ চ' আপেক্ষিক ৰোধ বুলি ক'লে যি ৰেজিষ্টেন্স কি বুলি লিখিলে নহ'ব ইয়াৰ ডেফিনেশ্যন অলপ বেলেগ চ' ইয়াৰ ৰেজিষ্টেন্সটো চোৱা ইয়াৰ যিটো তোমাৰ কেনেকৈ লিখিবা আপেক্ষিক ৰোধ কি ইফ এল ইকুৱেল টু ওৱান অৰ্থাৎ এটা কণ্ডাক্টৰৰ লেংথ যদি ইউনিট লেংথৰ হয় ক্ৰছ ছেকশ্যনেল এৰিয়াও যদি ইউনিটৰ হয় তেতিয়াহ'লে পাবা আৰ ইকুৱেল টু ৰ' চ' ইয়াৰ পৰাই আমি স্পেচিফিক ৰেজিষ্টেন্সৰ যি ডেফিনেশ্যন সেইটো লিখিব পাৰোঁ চ' স্পেচিফিক ৰেজিষ্টেন্স হৈছে ইজ ডিফাইণ্ড এজ দ্য ৰেজিষ্টেন্স অফাৰ্ড পাৰ ইউনিট লেংথ এণ্ড পাৰ ইউনিট ক্ৰছ ছেকশ্যনেল এৰিয়া অৰ্থাৎ প্ৰতি একক দৈৰ্ঘ্য আৰু প্ৰতি একক লম্ব ছেদৰ বা প্ৰস্থছেদৰ মাজেৰে দিয়া যি তোমাৰ ৰোধ সেই ৰোধক কোৱা হয় আপেক্ষিক ৰোধ বুলি কোৱা হয় অৰ্থাৎ এটা কণ্ডাক্টৰৰ ধৰা
এটুকুৰা জেগা ধৰি ল'লা যাৰ লেংথটো হৈছে তোমাৰ 1 ইউনিট ধৰা তোমাৰ মিটাৰো হ'ব পাৰে সেন্টিমিটাৰ হ'ব পাৰে সো এই হৰু এৰিয়াটোৰ মাজৰে মিছ ইউনিট লেংথৰ এই হৰু এৰিয়াটোৰ মাজৰে যাৰ ক্ৰস সেকশনাল এৰিয়াও ধৰা তোমাৰ ইউনিট হয় ইয়াৰ মাজ এই জেগাখনত যি ৰেজিষ্টেন্স সেই ৰেজিষ্টেন্সকে কোৱা হয় স্পেচিফিক ৰেজিষ্টেন্স ইজ ডিফাইণ্ড এজ দ্য ৰেজিষ্টেন্স অফাৰ্ড পাৰ ইউনিট লেংথ এণ্ড পাৰ ইউনিট ক্ৰছ সেকশনেল এৰিয়া অৰ ইউ কেন চে দেট ইলেক্ট্ৰিকেল ৰেজিষ্টিভিটি ইজ এ ফাণ্ডামেণ্টেল প্ৰপাৰ্টি অফ এ মেটেৰিয়েল ডেট মেজাৰ্ছ হাউ ষ্ট্ৰংলি ইট ৰেজিষ্ট ইলেক্ট্ৰিক কাৰেণ্ট চ' এবাৰ আহিলে ইউনিট ঠিক আছে চ' তোমাৰ যিটো ৰেজিষ্টেঞ্চ অৰ্থাৎ যিটো ৰোধৰ ইউনিটটো আমি জানো সেইটো হৈছে তোমাৰ ওম ঠিক আছে ওম কিন্তু ৰেজিষ্টিভিটি অৰ্থাৎ আপেক্ষিক ৰোধ তাৰ ইউনিট হৈছে ওম মিটাৰ কেনেকৈ হ'ল চোৱা আমি দেখিলোঁ যে আৰ ইকুৱেল টু ৰ' এল বাই এ চ' এই ফৰ্মুলাটো তুমি যদি চোৱা ৰ'টো যদি এক্সট্ৰা কৰিব বিচৰা এনেকুৱা টাইপত আছে আৰ এ ৰ' এল আৰ এ বাই এল ইকুৱেল টু ৰ' চ' ইয়াত আৰৰ যিটো মিনিছ ৰেজিষ্টেঞ্চৰ ইউনিট হৈছে ওম এই হৈছে ক্ৰছ ছেকশ্যনেল এৰিয়া অৰ্থাৎ মিটাৰ স্কুৱেৰ এল হৈছে লেংথ অৰ্থাৎ মিটাৰ চ' মিটাৰ আৰু এটা মিটাৰ কেঞ্চেল কৰিলে থাকি যাব ওম মিটাৰ অৰ্থাৎ ৰেজিষ্টিভিটিৰ ইউনিট ওম মিটাৰ ৰেজিষ্টেঞ্চৰ ইউনিট ওম